বিচাৰিছো এটা বিশেষ খবৰ আৰু এই বিশেষ খবৰটো হৈছে নলবাৰীৰ। আজিৰ দিনতো এনে ঘটনা সংঘটিত হ'ব পাৰেনে বা এনে ঘটনা হোৱাটো সঁচাকৈ সম্ভৱনে? কিয়নো নলবাৰীৰ অসম গ্ৰামীণ বিকাশ বেংকত যিসকলৰ একাউণ্ট আছে সেই একাউণ্টৰ মহিলাসকলৰ একাউণ্টত তেওঁলোকৰ যি বেংক একাউণ্ট আছে বেংক একাউণ্টত তেওঁলোকে গম নোপোৱাকৈ এতিয়া হাজাৰ হাজাৰ টকা তেওঁলোকৰ একাউণ্টত সোমাইছে। আৰু এই ধন আচলতে তেওঁলোকৰ একাউণ্টত ক'ৰ পৰা আহিছে, কোনে ভৰাই দিছে তাৰ কোনো তথ্য নাই। কিন্তু তেওঁলোকৰ একাউণ্টত জমা হোৱা এই হাজাৰ হাজাৰ টকা তেওঁলোকে এতিয়া উলিয়াবৰ কাৰণে নলবাৰীৰ এটা বিশেষ অঞ্চলত জনতাৰ মাজত হেতা ওপৰা লাগিছে। কিন্তু ঘটনাটোৰ কি এই সবিশেষ তথ্য এবাৰ আপোনালোকক ফুল প্লেটছ মাধ্যমেৰে দিবলৈ চেষ্টা কৰিছোঁ। নলবাৰীৰ ধমধমা মহিনা উঠিছে টকাৰ উজান, টকাৰ উজান উঠিছে এইবাৰ নলবাৰী অসম গ্ৰামীণ বিকাশ বেংকৰ একাউণ্টত সোমাইছে হাজাৰ হাজাৰ টকা। একাউণ্টৰ গৰাকীয়েও নাজানে আচলতে টকা ক'ৰ পৰা সোমাইছে, তেওঁলোকৰ একাউণ্টত ক'ৰ পৰা টকা সোমাইছে সেয়া তেওঁলোকেও নাজানে। কাৰোবাৰ একাউণ্টত যদি সোমাইছে আঠাইছ হাজাৰ তেন্তে অন্য কাৰোবাৰ একাউণ্টত সোমাইছে আকৌ বত্ৰিছৰ পৰা চল্লিছ হাজাৰ টকা। ইমান বৃহৎ পৰিমাণৰ টকা আচলতে তেওঁলোকৰ একাউণ্টত সোমাইছে ক'ৰ পৰা? একাউণ্ট পৰীক্ষা কৰিবলৈ অসম গ্ৰামীণ বিকাশ বেংকৰ চি এছ পি চেণ্টাৰত এতিয়া গ্ৰাহকৰ ভিৰ। নলবাৰীৰ ধমধমাৰ মহিনাত উঠিছে টকাৰ উজান। আৰু যিসকল নলবাৰীৰ ধমধমাৰ মহিনাৰ যি অসম গ্ৰামীণ বিকাশ বেংক আছে, এই বিকাশ বেংকৰ তেওঁলোকৰ একাউণ্টত হাজাৰ হাজাৰ টকা সোমাইছে। যিসকলৰ একাউণ্ট আছে সেই একাউণ্টসমূহত আচৰিত ধৰণে কাৰোবাৰ একাউণ্টত যদি আঠাইছ হাজাৰ, কাৰোবাৰ একাউণ্টত বত্ৰিছ হাজাৰ, কাৰোবাৰ একাউণ্টত চল্লিছ হাজাৰ, কাৰোবাৰ একাউণ্টত বিছ হাজাৰ, এনেধৰণে তেওঁলোকৰ একাউণ্টত ধন সোমাইছে। আৰু সেইসমূহ ধন বিচাৰি সেইসমূহ ধন একাউণ্টৰ পৰা উলিয়াবৰ কাৰণে এনেদৰে মহিলাসকলে তেওঁলোকে এতিয়া খেতা ওপৰা কৰিছে। কিন্তু আচলতে এই যি ধন, এই ধন সোমোৱাটো কিমান সত্য বা কিমান তেওঁলোকৰ একাউণ্টত ধন সোমোৱাটো সঁচা খবৰ, এই খবৰক লৈ এটা বিশেষ মন্তব্য আছে আৰু সেই মন্তব্যটো দেখুৱাম আমি আপোনালোকক। কিন্তু তাৰ পূৰ্বে আপোনালোকক পুনৰ জনাব বিচাৰিছোঁ, এনেধৰণৰ ঘটনা আজিৰ সময়ত সম্ভৱ হয়নে? কোনো তথ্য নথকাকৈ, কোনো উৎস নথকাকৈ কোনোবাই কাৰোবাৰ একাউণ্টত, বিশেষ এটা একাউণ্টতো নহয়, বহু একাধিক একাউণ্টত, প্ৰায় বিছৰ পৰা পঁচিছটা একাউণ্টত বা ততোধিক একাউণ্টত কোনো উৎস নথকাকৈ, কোনো তথ্য নথকাকৈ, ক'ৰ পৰা কোনে ভৰাই দিছে তাৰো কোনো খবৰ নথকাকৈ বেংকত তেওঁলোকৰ একাউণ্টত সোমাইছে বিছ হাজাৰ, বাইছ হাজাৰ, ত্ৰিছ হাজাৰ, বত্ৰিছ হাজাৰ, চল্লিছ হাজাৰ এনেদৰে টকা। আৰু সেই টকা বিচাৰি এতিয়া চি এছ পি যি চেণ্টাৰ আছে, চেণ্টাৰত জনতাৰ হাহাকাৰ লাগিছে। এতিয়া চি এছ পি চেণ্টাৰৰ যিগৰাকী ব্যক্তি বা যিগৰাকী যুৱকে তাত কাম কৰে, সেই যুৱকগৰাকীয়ে বিষয়টোৰ সম্পৰ্কত কি মন্তব্য কৰে, কিমান দূৰ সঁচা, কিমান দূৰ মিছা, এই সম্পৰ্কত তেখেতৰ মন্তব্যটো এবাৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ইমান ধৰি লওক ইয়াতে মোৰাণ্ডাৰত প্ৰায় পোন্ধৰশমান একাউণ্ট আছে। পোন্ধৰশ একাউণ্টৰ আজি ৰাতিপুৱা মই প্ৰায় বিছটামান চেক কৰিলোঁ, তাৰ ভিতৰত পাঁচ ছয়জন মানুহৰ একাউণ্টত মানে বত্ৰিছ হাজাৰ, ত্ৰিছ হাজাৰ, আঠাইছ হাজাৰ এনেকুৱা এমাউণ্ট পোৱা গৈছে। এতিয়া এই এমাউণ্টখিনি ক'ৰ পৰা আহিছে হয়তো বেংকৰ এই বিষয়ে অৱগত নহয়। তাৰপিছত আমি ওপৰ মহলত কালি ৰাতি কথা পাতিলোঁ, তাৰপিছত তেখেতসকলে কৈছে যিহেতু কাষ্টমাৰৰ একাউণ্টত পইচাটো সোমাইছে তেখেতসকলে পূৰাটো প্ৰাপ্য, সেই হিচাপে মোক উইড্ৰ কৰিব দিছে, মই কামখিনি কৰি দিছোঁ। কিমান এটা একাউণ্টত মেক্সিমাম ধৰি লওক ফৰ্টি এইটলৈকে পাইছোঁ মই, আৰু আঠাইছ, বাইছ, বিছ এনেকুৱাটো একাউণ্ট আছে সোমোৱাৰ আজি আহিছে তেওঁলোকৰ একাউণ্টত সোমাই। আজি পাইছেনে নাই? আজি চাৰিটা পালোঁ এতিয়ালৈকে। কিমান সোমাইছে? এটাত পালোঁ বাইছ হাজাৰ, আৰু এটাত পালোঁ আঠাইছ হাজাৰ, আৰু এটাত আপোনাৰ বত্ৰিছ হাজাৰমান পালোঁ। আঠাইছ, বত্ৰিছ, আজিও চেক কৰিব আহিছে।